এটা বিশেষ মিউজিয়াম তুলপাৰ ৰাজ্যৰ ৰাজনীতি। শংকৰদেৱ কলাক্ষেত্ৰত লাগে এটা মিয়া সংগ্ৰহালয়। কংগ্ৰেছ বিধায়ক শ্বেৰমান আলীয়ে উত্থাপন কৰিছিল এই দাবী। 2021 চনৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে বিধায়কগৰাকীয়ে কৰা এই মন্তব্যই তুলপাৰ লগাইছিল সেই সময়ৰ ৰাজনীতিত। শাসকীয় দল বিজেপিয়ে গ্ৰহণ কৰিছিল ইয়াৰ পূৰ্ণ সুযোগ, কিন্তু শেষত যেন পূৰ্ণ হ'ল বিধায়ক শ্বেৰমান আলীৰ সপোন। গোৱালপাৰাত স্থাপন হ'ল মিয়া সংগ্ৰহালয়। বেচৰকাৰীভাৱে একাংশই স্থাপন কৰিলে সংগ্ৰহালয়টো। পুনৰ আৰম্ভ হ'ল ৰাজ্যজুৰি হৈছৈ, উঠিছে প্ৰতিক্ৰিয়াৰ জোৱাৰ, গৰম হৈছে ৰাজনৈতিক মহল। মুখ্যমন্ত্ৰীৰ মতে মিউজিয়াম কৰ্তৃপক্ষ হ'ব লাগিব জবাবদিহি। যিখন গামোচা দেখুৱাইছে সেইখনটো দেখি দেশী মানুহৰ গামোচা, পাৰিটো বদলাই পেলাই কৈ দিছে মিয়া মানুহৰ, গতিকে এইবিলাকৰ জবাব তেওঁলোকেতো চৰকাৰক দিব লাগিব। বিধায়ক নুৰুল হুদাৰ মতে মিয়া কোন? মিয়া মিউজিয়াম মিয়ানো কোন এই কথাটো মই বুজি নাপালোঁ। মই এজন মুছলমান ল'ৰা হিচাপে মই আজিলৈকে বুজি নাপালোঁ মিয়া কোন। বিধায়ক ৰফিকুল ইছলামৰ মতে আমি নষ্টালজিক হৈ পৰিছোঁ। এইখিনি দেখিলে নষ্টালজিক মুখ্যমন্ত্ৰী নিজেও হ'ব। ইমানেই নহয়, সংগ্ৰহালয়টোত থকা সম্পদসমূহক লৈও প্ৰশ্ন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এইটো কি মিউজিয়াম হ'ল মই বুজি নাপালোঁ। নাঙলখনটো অসমীয়া মানুহৰে নাঙল, যিকেইটা মাছ মৰা বস্তু দিছে আমাৰতো অনুসূচিত জাতিৰ মানুহবিলাকেতো ৰাইজে, অনুসূচিত জাতিৰ সন্মানীয় ৰাইজেতো এইটো অতীজৰ পৰাই ব্যৱহাৰ কৰি আছে। লুঙিখনক বাদ দি তাত কি নতুনত্ব আছে? গতিকে তেওঁলোকে এইটো ডেফিনেটলি চৰকাৰক প্ৰমাণ কৰিব লাগিব যে নাঙলখন অকল মিয়া মানুহে ব্যৱহাৰ কৰে, অসমীয়া মানুহে ব্যৱহাৰ নকৰে। মুখ্যমন্ত্ৰীৰ সুৰতে সুৰ মিলালে নুৰুল হুদাই। অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ মানুহেই নাঙল দি হাল বাইছে, এতিয়াও হৈ আছে। যিসকলে মানে পাৱাৰ টিলাৰ যিসকলে নাই তেওঁলোকে এতিয়াও নাঙল লৈ হাল মাৰি আছে। এজন হিন্দু অসমীয়াও নাঙল দি হাল মাৰি আছে, এজন মুছলমান যুৱকেও মুছলমান কৃষকেও নাঙল দি হাল মাৰি আছে, খ্ৰীষ্টিয়ানেও নাঙল দি হাল মাৰি আছে। প্ৰকৃতাৰ্থত গোৱালপাৰাত নিৰ্মিত মিয়া সংগ্ৰহালয়টোত ৰাজনীতিৰ গোন্ধ পাইছে কংগ্ৰেছে। মিয়া মিউজিয়ামৰ আঁৰত বিজেপি, AUDF। মূল সমস্যাৰ পৰা মূৰ পলকা মৰা কৌশল এয়া। সৰব বিধায়ক নুৰুল হুদা। এই ষড়যন্ত্ৰ আঁৰত চাব, এই ষড়যন্ত্ৰ আঁৰত AUDF আৰু বিজেপি। বিজেপি আৰু AUDF এই ষড়যন্ত্ৰ কৰি অসমখনক থানবাৰ কৰি অসমৰ জাতীয় সত্তাক নস্তাত কৰাৰ কাৰণে এটা ষড়যন্ত্ৰ কৰি আছে। আনহাতে মিয়া সংগ্ৰহালয়ৰ প্ৰয়োজনীয়তাৰ ওপৰত ব্যাখ্যা AUDFৰ বিধায়ক ৰফিকুল ইছলামৰ। এইবিলাকৰ প্ৰচলন আজিৰ পৰা 40 বছৰ আগত, মই 47 ইয়াৰ্ছ অল্ড, গতিকে 6-7 বছৰ বয়সতে বুজি পোৱা হৈছোঁ যে কি মানুহে গাঁৱত কি ব্যৱহাৰ কৰে। তো 40 ইয়াৰ্ছ আগত যি সামগ্ৰীবিলাক ব্যৱহাৰ কৰিছিল, মৰণা মৰতে গৰু যেতিয়া খোজকাঢ়ে মুখত কিবা এটা বস্তু দিয়ে যাতে ধান খাব নোৱাৰে, সেই বস্তুটো আজি আপুনি দেখিছে নেকি? এতিয়া মৰণা আছে নেকি? এতিয়া আমাৰ গাঁৱততো মৰণা মৰাৰ কোনো ছিষ্টেম নাই। এতিয়া মেচিন ওলাইছে, মেচিনে ধান কাটে, মেচিনে ধান আপোনাৰ খেৰখিনি বেলেগ কৰি দিয়ে, ধানখিনি বেলেগ কৰি দিয়ে, মৰণা নাই। গতিকে মৰণা যেতিয়া মাৰিব নালাগে, সেই গৰুৰ মুখত দিয়া এই যিটো এটা সঁজুলি আছিল সেইটোও আজি ব্যৱহাৰ নাই। 40 বছৰ আগত এইটো কৰিছিল, 20 বছৰ আগত কৰিছিল, 10 বছৰ আগত কৰিছিল, আজি কিন্তু নাই। ঠিক তেনেকুৱা গৰু পথাৰত বান্ধি থোৱাৰ কাৰণে কিছুমান পগা ইউজ কৰিছিল, আপোনাৰ মাছ মৰাৰ কাৰণে কিছুমান বস্তু ইউজ কৰিছিল। মুঠতে মিয়া মিউজিয়ামে গৰম কৰিছে ৰাজ্যৰ ৰাজনীতি। এই বিতৰ্কিত মিউজিয়ামটোক লৈ কোন দলে কিমান মাইলেজ ল'ব সেয়া পৰৱৰ্তী সময়ত স্পষ্ট হ'ব, কিন্তু সমগ্ৰ বিষয়টোক লৈ অসমৰ স্বাভিমানী জনতাৰ মতামত কি হ'ব সেয়াহে হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।